Arubutisu contact Birati Pasot, Ami Bangladeshor Khobor Janam, Bangladeshor Brihot Gona-Bhuthaner Pasote, Prakton Pradhan Montri Sheikh Hasina, Basogrihot, Etia Khenai Obhijan Cholaise, Nikhar Bhagot, Khenai Somjhi Loi Sheikh Hasinaar Basabhavan, Khenar Obhijanot Gona-Bhavanor Pora Uddhar Hoise Brihot Porimanor American Dollar, Khenar Dole Adhapura Obosthat, Keba Hazaro American Dollar Uddhar Korise, Sheikh Hasina Oboidhobhabe Dollar Khini Mojut Kori Rakhisil Boli Sondeho Prokash Kora Hoise, Somantaralkoi Brihot Porimanor Bangladeshi Mudra Takao গণভবনৰ পৰা উদ্ধাৰ হৈছে দেশৰ পূৰ্বে শেখ হাসিনাই জলাইত হৈ যায় বৃহৎ পৰিমাণৰ মুদ্ৰা শেখ হাসিনা যেটো কালি পলায়ন কৰাৰ পিছত যেটা খেনাৰ অভ্যুত্থান ঘটিছে এটা খেনা বাহিনী হাতলৈ যাব শাসনৰ বাক জৰি গতিকে তেনকা সময়ত খেনাই যেতিয়া গণভবনত তাত অভিযান চলাইছিলে সেই সময়ছোৱাত এই আধাপুৰা টকা সমূহ তাত উদ্ধাৰ হৈছে যিসমূহ আমেৰিকান ডলাৰ যিসমূহ তাৰ উপৰি বাংলাদেশৰ মুদ্ৰা টাকা তাত উদ্ধাৰ হৈছে আৰু হিয়াও আনকি জলাইত হৈ যোৱা হৈছে আৰু এটা সন্দেহ কৰা হৈছে এতিয়া নিশ্চিত ৰূপতে যে এয়া অবৈধভাৱে অবৈধ টকা বা অবৈধভাৱে ৰখা হৈছিল মজুত ৰখা হৈছিল আৰু সেইভাৱে হয়তো যোৱাৰ পূৰ্বে জলাইত হৈ গৈছিল শেখ হাসিনা আর বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনা জনতাৰ ৰুখৰ বলি হৈ ভাৰতত আশ্ৰয় গ্ৰহণ কৰিছে তৎকালীনভাৱে ভাৰতলৈ পলায়ন কৰা শেখ হাসিনা সাময়িকভাৱে আশ্ৰয় দিছে গাজিয়াবাদৰ হিন্দন বিমান ঘাটিৰ পৰা নি অজ্ঞাত স্থানত শেখ হাসিনাক ৰখা হৈছে ভাৰতত উপস্থিত হোৱাৰ পাছতে প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালে শেখ হাসিনা সাক্ষাৎও কৰে ভাৰতে শেখ হাসিনাক অস্থায়ীভাৱে হে আশ্ৰয় প্ৰদান কৰাৰ কথা জানিব পৰা গৈছে কিছুদিন ভাৰতত থকাৰ পাছতে লণ্ডনলৈ যাব শেখ হাসিনা লণ্ডনত আশ্ৰয় বিচাৰিব বুলি জানিবলৈ দিছে শেখ হাসিনা এই পৰ্যন্ত ব্ৰিটেইনে হাসিনাক আশ্ৰয় দিব বুলি প্ৰকাশ নাই কৰা ইফালে বাংলাদেশৰ পৰা সেনাৰ হেলিকপ্টাৰে ভাৰতত উপস্থিত হোৱাৰ পাছতে শেখ হাসিনাক নিখাটো হিন্দন বিমান ঘাটিৰ গেষ্ট হাউছত ৰখা হয় নিখাৰ ভাগত তাৎক্ষণিকভাৱে ভাৰতৰ বিদেশ মন্ত্ৰালয়ৰ এখন গুৰুত্বপূৰ্ণ বৈঠকো অনুষ্ঠিত হয় আৰু আজি শেখ হাসিনাৰ আশ্ৰয় সম্পৰ্কত সবিশেষ তথ্য প্ৰকাশ কৰিব ভাৰত চৰকাৰে ইফালে যদিহে Great ব্ৰিটেইনে আশ্ৰয় নিদিয়ে তেনেহলে ফিনলেণ্ডলৈ যাব পাৰে প্ৰাক্তন প্ৰধানমন্ত্ৰী শেখ হাসিনা আর ইফালে বাংলাদেশত হোৱা গণঅভ্যুত্থানত সংখ্যালঘু হিন্দু সকলৰ ওপৰত ইয়াৰ প্ৰভাৱ পৰিছে একাংশ উগ্ৰ প্ৰতিবাদকাৰীয়ে হিন্দু লোকৰ বাসগৃহটো আক্ৰমণ কৰিছে বাংলাদেশৰ চট্টগ্ৰাম ফৰিদপুৰ আদিত থকা হিন্দু মন্দিৰসমূহত দুবিত দিনৰ ভাগত আক্ৰমণ কৰাৰ পাছতে নিখাৰ ভাগত পহৰাৰ ব্যৱস্থা কৰিছে একাংশ স্থানীয় লোকে ঢাকেশ্বৰী হিন্দু মন্দিৰ ফৰিদপুৰত থকা ৰামকৃষ্ণ মিছন শিৱ মন্দিৰ ইস্কন মন্দিৰকে ধৰি কেইবাটাও হিন্দু মন্দিৰত নিখাৰ ভাগত পহৰা দিছে বাংলাদেশৰ ছাত্ৰ সমাজৰ দলে সোমবাৰে বিয়লিৰ পৰা নিখা ভাগলৈকে কোনো কোনো ঠাইত দুবিতৰ আক্ৰমণৰ হৈছিল একাংশ হিন্দু লোক তাৰ পাছতে বাংলাদেশৰ সেনাই হিন্দু তথা সংখ্যালঘু আন লোকসকলক সুৰক্ষাৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰিছে যি কোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ মুখামুখি হলে পোনপটীয়াকৈ সেনাক জনাব পাৰিব ইপিনে সংখ্যালঘু লোকসকলৰ ওপৰত যাতে কোনো ধৰণৰ আক্ৰমণ সংঘটিত নহয় তাৰ বাবে বাংলাদেশৰ ছাত্ৰ সমাজে সকলোকে সংবাদ মেল যোগে আহ্বান জনাইছে মুঠৰ ওপৰত বাংলাদেশ আজিৰ দিনটো একে অস্থিৰ একে অশান্ত পৰিৱেশে বিৰাজ কৰিছে এতিয়া তাত যেহেতু কোৱা হৈছে যে হিন্দু সকলো তাত সুৰক্ষিত নহয় কিন্তু সেনা পুনপটিয়াকৈ জনাবলৈ দিছে কালি সেনা প্ৰধান কৰা কি সংবাদ মেল আয়োজন কৰিছিল আৰু কৈছিল যে এই যে অস্থিৰ পৰিৱেশ কি শান্ত কৰিব লাগিব গতিকে শান্তি সম্প্ৰীতিৰ মাজলৈ যাব লাগিব আলোচনাৰ প্ৰয়োজন আছে আৰু নিয়ন্ত্ৰণলৈ যাতে পৰিস্থিতি আহে সেই কথা উল্লেখ কৰিছিল তাৰ পিছত আমি ভিজুয়ালস দেখুৱাইছো যে শেখ হাসিনাই পলায়ন কৰাৰ পিছতে শেখ হাসিনাৰ গণভৱনত এই সকলোকে প্ৰৱেশ কৰে আৰু প্ৰৱেশ কৰি তাৰ পৰা এনে ধৰণে তাত থকা সা সামগ্ৰী লুৱাও বা কিছু কিছু ঠাই দেখিবলৈ পোৱা গৈছে মুঠৰ ওপৰত কালিৰ দিনটো এয়া হৈছে বহুখিনি ভিজুয়ালস আমাৰ হাতত আছে আমি দেখুৱাইছো শেখ হাসিনা পলায়নৰ পাছতে বাংলাদেশত গঠন হ'ব অন্তৰ্বৰ্তীকালীন চৰকাৰ ইতিমধ্যে বাংলাদেশ ছাত্ৰ লীগৰ নেতৃত্বই অন্তৰ্বৰ্তীকালীন চৰকাৰৰ ৰূপৰেখা প্ৰস্তুত কৰিছে অন্তৰ্বৰ্তীকালীন চৰকাৰৰ প্ৰধান উপদেষ্টা হিচাপে নোবেল বিজয়ী ডক্টৰ মোহাম্মদ ইউনুছৰ নাম প্রস্তাব কৰিছে আন্দোলনকাৰী ছাত্ৰ সংগঠনে বৈষম্য বিৰোধী ছাত্ৰ আন্দোলনৰ সমন্বয়ক নাহিদ ইসলামে প্ৰকাশ কৰিছে এই কথা ডক্টৰ মোহাম্মদ ইউনুছৰ নেতৃত্বতে আগন্তুক অন্তৰ্বৰ্তীকালীন চৰকাৰ গঠন কৰাৰ প্ৰস্তাৱত সন্মতি দিছে ডক্টৰ মোহাম্মদ ইউনুছে উল্লেখযোগ্য যে দেশখনৰ সেনাই চৰকাৰৰ দায়িত্ব লৈছে যদিও এতিয়ালৈকে বৈষম্য বিৰোধী আন্দোলনৰ নেতৃত্বই সেনাৰ চৰকাৰখনকো কিন্তু সমৰ্থন নাই কৰা আৰু এক যেটো অস্থিৰ পৰিৱেশ তাৰ মাজত এতিয়া বহু ছাত্ৰ সংগঠনে আনকি হিন্দু লোক থকা যি সমূহ ঠাই আছে সেই স্থানসমূহত তেওঁলোকে পহৰাৰ ব্যৱস্থা কৰিছে কাৰণ তেওঁলোকও এতিয়া সুৰক্ষিত নহয় বুলি জানিব পৰা গৈছে হিন্দুরা কি এমন অপরাধ করছে হিন্দুরা কি এতই খারাপ যে একটা কিছু হইলেই হিন্দুদের উপর করবে কত পরিবারকে যে জানি না এই যে পরিবারের প্রত্যেকটা মানুষ এখানে যদি আমার বাবা মরেও যাইতো কই আজকে কেউ আসতো না আসছে কোনো পুলিশ কেউ আসতো? এরকম স্বাধীনের ধিক্কার জানাই। এরকম স্বাধীনতার দরকার নাই, এরকম স্টুডেন্টদের দরকার নাই যে স্টুডেন্ট হিন্দুদের জন্য কালো হয়ে দাঁড়ায়। আৰু এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছে তাত বাংলাদেশৰ গণ অভ্যুত্থানে চিৰদিনৰ বাবে নিষেধ কৰিলে বংগবন্ধু শেখ মুজিবুৰ ৰহমানৰ স্বৰ্ণিল ইতিহাস। লাখ লাখ প্ৰতিবাদকাৰী ক্ষোভত ধূলিৰে মিহলি হৈ গ'ল বংগবন্ধু তথা স্বাধীন বাংলাদেশৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি শেখ মুজিবুৰ ৰহমানৰ অৱদান। বংগবন্ধুৰ কন্যা শেখ হাসিনাৰ শাসনৰ বিৰোধিতা কৰা জনতাই ভাঙিলে শেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তি। দেশখনত থকা বংগবন্ধু শেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তিসমূহ ভাঙি পেলোৱাই নহয়, মচি পেলোৱা হ'ল সকলো ফটো। প্রতিবাদকারী ক্ষোভৰ বহিঃপ্ৰকাশ ঘটিল সোমবাৰে। প্রতিবাদকারী এসকেভেটৰ আনি ভাঙিলে শেখ মুজিবুৰ ৰহমানৰ প্ৰতিমূৰ্তি। কোনো কোনো ঠাইত প্ৰতিমূৰ্তিৰ ওপৰত পৰিল হাতুৰীৰ কোব। এনেকৈ শেষ হৈ গ'ল বংগবন্ধুৰ কৃতিত্ব, দেশৰ প্ৰতি দিয়া অৱদান। বাংলাদেশৰ জনতাক আজি নামানে বিক্ষুব্ধ জনতাই, বাংলাদেশৰ জনকক আজি বিক্ষুব্ধ জনতাই নামানে। দেশৰ স্বাধীনতাৰ খনিকৰক মনৰ পৰা বিদায় দিলে যেন জীয়ৰী শেখ হাসিনাৰ লগতে। ১৯৭১ চনৰ ৭ মাৰ্চত ঢাকাৰ ৰেচকৰ্চ ময়দানত স্বাধীনতা ঘোষণা কৰি মুজিবুৰ রহমানে স্বাধীন বাংলাদেশৰ জনতাৰ উদ্দেশ্যে উদাত্ত ভাষণ দিছিল। তাৰ পাছতে হলনি হৈছিল বাংলাদেশৰ পৰিৱেশ পৰিস্থিতি। দেশ স্বাধীন কৰা লাখ লাখ জনতাৰ হিয়াৰ আমঠু সেইজন বংগবন্ধু শেখ মুজিবুৰ রহমানকে আজি প্ৰত্যাখ্যান কৰিলে বাংলাদেশৰ জনতাই। ক্ষুব্ধ জনতাই প্ৰতিমূৰ্তি উচ্চন কৰোঁতে ক্ষান্ত নাথাকি অগ্নি সংযোগ কৰিলে বাংলাদেশৰ ধানমন্দি ৰোডত থকা শেখ মুজিবুৰ রহমানৰ স্মৃতি বিজড়িত সংগ্ৰহালয়। ৫ দশকৰ পূৰ্বে ৰক্তাক্ত পৰিৱৰ্তনৰ যেন পুনৰাবৃত্তি ঘটিছে এতিয়া বাংলাদেশত। বাংলাদেশত বিএনপি নেত্ৰী খালেদা জিয়াক কাৰামুক্ত কৰাৰ নিৰ্দেশ। খালেদা জিয়াক কাৰামুক্ত কৰাৰ নিৰ্দেশ বাংলাদেশৰ ৰাষ্ট্ৰপতি শ্বাহাবুদ্দিনে নিৰ্দেশ দিছে খালেদা জিয়াক মুক্তি দিবলৈ। বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী খালেদা জিয়া কাৰাগাৰলৈ নিক্ষেপ কৰা প্ৰতিবাদকাৰীসকলকো মুক্তিৰ নিৰ্দেশ দিছে ৰাষ্ট্ৰপতি শ্বাহাবুদ্দিনে। প্ৰধানমন্ত্ৰী পদ ত্যাগ কৰি শেখ হাছিনাৰ বাংলাদেশৰ পৰা পলায়ন কৰাৰ পিছতে ৰাষ্ট্ৰপতিৰ নিৰ্দেশনা। আৰু বাংলাদেশত শ্ৰীলংকাৰ দৰে পৰিস্থিতিৰ উদ্ভৱ হ'ল। সহস্ৰাধিক লোকে প্ৰধানমন্ত্ৰীৰ বাসগৃহ তথা গণভৱনত প্ৰৱেশ কৰি আনন্দ উল্লাস প্ৰকাশ কৰে। ২ বছৰ পূৰ্বে শ্ৰীলংকাৰ প্ৰতিবাদীয়ে এনেধৰণৰ একে পৰিৱেশৰ সৃষ্টি কৰিছিল, নিশ্চিতভাৱে সকলোৰে মনত আছে। আৰু এনেকৈ তেওঁলোকে যেতিয়াই শেখ হাছিনাই পলায়ন কৰিছিলে সেই সময়ছোৱাতে লক্ষ লক্ষ লোক তাত প্ৰৱেশ কৰিছিল আৰু প্ৰৱেশ কৰিছিল। তেওঁলোকৰ হাতে হাতে এনেধৰণে যাঠি জোং আছিল। অৱশ্যে সময় সলনি হৈছে, গতিকে এতিয়া তেওঁলোকে মোবাইল কেমেৰা হাতত লৈ তেওঁলোকে তেনেধৰণে প্ৰৱেশ কৰিছে। ঠিক প্ৰায় একেধৰণৰ এটা দৃশ্য শ্ৰীলংকাতো হৈছিল। শ্ৰীলংকাতো এনেধৰণে প্ৰৱেশ কৰিছিল আৰু সমানে সমানে এইসমূহ আমি দৃশ্য দেখুৱাইছোঁ, য'ত বিক্ষুব্ধ জনতাই প্ৰতিবাদকাৰীয়ে তাত প্ৰৱেশ কৰি ভিতৰ ভাগত এনেধৰণে তছনছ কৰি পেলাইছে। সকলো তছনছ কৰি পেলাইছে। তাৰ ভিতৰৰ সা সামগ্ৰী লৈ গৈছে। অৱশ্যে সন্ধিয়াৰ ভাগলৈ তাত সেনা বাহিনীৰ লোক নিয়োগ কৰা হৈছিলে আৰু তাৰ পিছত আমি কৈছোঁ যে অভিযান চলাই বহু টকা, অবৈধভাৱে ৰখা টকা, মজুত ৰখা টকা উদ্ধাৰ কৰা হৈছে। এয়া হৈছে ভিতৰৰ ভাগৰ দৃশ্য। বাংলাদেশৰ শ্ৰীলংকাৰ দৰে পৰিস্থিতি। প্ৰধানমন্ত্ৰীৰ বাসগৃহত প্ৰৱেশ কৰে প্ৰতিবাদকাৰীয়ে আৰু উল্লাস প্ৰদৰ্শন কৰে প্ৰতিবাদকাৰীসকলে। হাছিনাৰ বিচনাত শুই উল্লাস, হাছিনাৰ বাসগৃহত প্ৰৱেশ কৰি উল্লাস, এয়া দেখুৱাইছোঁ আমি সেইসমূহ ভিজুৱেলছ। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাছিনাৰ বিচনাত এনেধৰণে শুই শুই উল্লাস প্ৰতিবাদকাৰী। এই প্ৰায় একেধৰণৰ দৃশ্য, একেধৰণৰ কথাবোৰ আমি শ্ৰীলংকাৰ ক্ষেত্ৰতো দেখিবলৈ পাইছিলোঁ। বাংলাদেশৰ অগ্নিগৰ্ভা পৰিস্থিতিৰ পাছতে মানকাছাৰৰ ভাৰত বাংলা সীমান্ত অচিল কৰি দিয়া হৈছে। কালিয়ে যেতিয়া শেখ হাছিনাই পলায়ন কৰিছিলে আৰু সেই সময়ছোৱাতে যিহেতু বাংলাদেশৰ বৰ্ডাৰ যিখিনি আমাৰ সীমান্ত আছে, সীমান্ত এইদৰে চিল কৰি দিয়া হৈছে। আৰু ইফালে বংগবন্ধু তথা দেশখনৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী শেখ মুজিবুৰ ৰহমানৰ ফটো প্ৰতিমূৰ্তি লণ্ডভণ্ড কৰাৰ দৃশ্য আমি দেখুৱাম। আৰু এয়া আমি দেখুৱাইছোঁ যে যি ধৰণে চিল কৰা হৈছে মানকাছাৰৰ যি সীমান্ত, সেয়া চিল কৰা হৈছে। সমানে সমানে আমি যিখিনি ভিজুৱেলছ, এয়া গণভৱন আমাৰ দখলত বুলি উল্লাস প্ৰদৰ্শন কৰিছে প্ৰতিবাদকাৰীসকলে। এয়া শেখ হাছিনাৰ বিচনাত শুই তেওঁ উল্লাস প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছে। আনকি সা সামগ্ৰীও তাত তছনছ কৰা হৈছে, লৈ অনা হৈছে। আৰু এক প্ৰকাৰ যদি ক'ব পৰা যায়, আমি কৈছোঁৱে যে পদত্যাগেই দিবলৈ নাপালে, পদত্যাগ দিয়াৰ পূৰ্বে পলায়ন কৰিবলগীয়া হ'ল। প্ৰতিবাদকাৰীৰ ওচৰত কীৰ্ণত হ'ল প্ৰধানমন্ত্ৰীৰ পতন, আইৰণ লেডিৰ পতন, জনমতক আওকাণ কৰাৰ এয়া হৈছে নিৰ্মম পৰিণতি। দল খাদি ক্ষমতালে হাসিনার বুকু কপাই তুলিল আর সেইভাবে এগৰাকী আইৰণ লেডিয়ে কালিৰ দিনটোত পদত্যাগ কৰিবলৈ বাধ্য হল সেনা প্ৰধানৰ পৰামৰ্শমতে 45 মিনিটৰ ভিতৰত হাসিনাই পদত্যাগ কৰে ঢাকাৰ পৰা আহি প্ৰথমে আগৰতলাত তেওঁৰ বিমান অৱতৰণ কৰে আৰু তাৰ পিছত আগৰতলাৰ পৰা গাজিয়াবাদত হাসিনাৰ বিমান দেখিবলৈ পোৱা যায় লোকেশন তেনে ধৰণে দেখিবলৈ পোৱা যায় আৰু আমি হাসিনা কৈছো যে হাসিনাক ইয়াৰ পিছত সাক্ষাৎ কৰিছে অজিত ডোভালে এক কালিয়ে উদ্বিগ্ন হৈ পৰি হাইকাট কৰি দিল্লী পৰা লণ্ডনত আশ্ৰয় লোৱাৰ এতিয়া যুঁজ চলিছে তেওঁৰ সৈতে তেওঁৰ ভগ্নীও আছে এতিয়া সেনা বাহিনীৰ হাতলৈ গৈছে বাংলাদেশৰ শাসন দেশে একটা ক্ৰান্তিকাল চলছে আমি সমস্ত রাজনৈতিক দলের নেতৃবৃন্দকে এখানে আমন্ত্রণ করেছিলাম ওনারা এখানে এসেছেন আমরা একটা সুন্দর আলোচনা করেছি সেখানে আমরা সিদ্ধান্ত নিয়েছি যে একটা ইন্টারিম গভর্নমেন্ট আমরা ফর্ম করব এবং ইন্টারিম গভর্নমেন্টের মাধ্যমে এই দেশের সমস্ত কার্যকলাপ চলবে আমরা এখন মহামান্য রাষ্ট্রপতির কাছে যাব যে এই ইন্টারিম গভর্নমেন্ট ফর্মের ব্যাপারে ওনার সাথে আলাপ আলোচনা করে আমরা একটা ইন্টারিম গভর্নমেন্ট ফর্ম করে দেশ পরিচালনা করব আপনাদেরকে আমি কথা দিচ্ছি যে আপনারা আশাহত হবেন না আর বাংলাদেশের পরিস্থিতিক লৈ ভারত সরকারের বৈঠকত উপস্থিত বিদেশ মন্ত্রী এস জয়শঙ্কর গৃহমন্ত্রী অমিত শাহ প্রতিরক্ষা মন্ত্রী রাজনাথ সিং উপস্থিত আছে বিরোধী দলপতি রাহুল গান্ধীও বৈঠকত উপস্থিত আছে বাংলাদেশের শেহতীয়া পরিস্থিতিক লৈ আলোচনা আরম্ভ হয়েছে বাংলাদেশের যে অপ্রীতিকর পরিস্থিতি যে অশান্ত যে অগ্নিগর্ভা পরিস্থিতি তাকে লৈ ভারত সরকারে বৈঠক অনুষ্ঠিত করেছে যত রাহুল গান্ধী উপস্থিত আছে বৈঠকত উপস্থিত আছে বিদেশ মন্ত্রী এস জয়শঙ্কর গৃহমন্ত্রী অমিত শাহ প্রতিরক্ষা মন্ত্রী রাজনাথ সিং